পরীক্ষা, তিনজনের কালে পরীক্ষা আছে। আমি ডিজে পাপুর পা ডিজে নিকেলে শিফট হম। আৰু আমাৰ অধিক মাছত বগলিকনা হৈছে। হেলো এভরিওয়ান, আজি দিনটো আপোনাক সকলোকে স্বাগতম জনাইছো। উঠি মেলি কাছা ধুই মেলি আজৰি এতিয়া মই পটাপট ব্ৰেকফাষ্টটো বনাই লওঁ। দেউতাৰ কাৰণে এতিয়াও শুয়ে আছে। আমি 9টা বজাত একজেক্টলি ওলাই যাম বুলি ভাবিছোঁ, কিন্তু মোৰ লগা নাই 9টাত যে আমি যাব পাৰিম। তথাপিতো দুজন শুৱক বৰ, কাৰণ ৰাতি শুৱাকালি বহুত দেৰি হৈছে। গতিকে চব বস্তুবোৰ এফালৰ পৰা লাইন কৰি থৈ আহিছোঁ, ক'ৰবাত কেনেকৈ ঠাইগুলোকে দিগদাৰ হ'ব নহয়। পটাপট ব্ৰেকফাষ্টটো বনাই লওঁ, তাৰপিছত দেউতাহঁতক জগাওঁ, নহ'লে আমাৰ দেৰি হৈ যাব। দূৰত যাব লাগিব নহয় জানো? ব'লক আজি দিনটো আৰম্ভ কৰোঁ। যিহেতুকে ওলাওঁতে ওলাওঁতে দেৰি হ'বই, গতিকে নিৰ খাদাটো বনাই লৈ যাওঁ, তাৰ কাৰণে খিচিৰি বনাই লৈ যাওঁ। মই বহুতে সুধিছিলে খিচিৰিনো কেনেকৈ বনায়, চবেই জানে, কিন্তু তথাপিতো আৰু মই গোটেই মচুৰাই লৈছোঁ, অকণমান তাতে চাউল দিছোঁ, এইখিনি ভালদৰে ধুই ল'লোঁ। ধুই পেলাই দুপিচ আলু দিম খালি, তাৰ অকণমান পেটটো বেয়া হৈ আছে, গতিকে বেলেগ বস্তু নিদিওঁ। প্ৰেচাৰটো পাতি পেলাই তাত দুফুটমান তেল দিছোঁ। এতিয়া দিছোঁ পাঁচফোৰণ, এতিয়া এইখিনি ভাজি ল'ম। ভাজি ল'লে আচলতে তাহাঁতক গেছ নহয় বুলি কয়, গতিকে সদায় খিচিৰিটোখন ভাজি দিব লাগে বইল কৰি দিয়াতকৈ। নৰ্মেলি গৰু ঘিউ দি ভাজোঁ আচলতে, কিন্তু এতিয়া তাৰ যিহেতুকে কৈছোঁ পেটটো বৰ হেৰি হৈ থকা নাইকিয়া, কালি বহুত কিবা কিবি উল্টা পুল্টা খাইছে, সেইকাৰণে মই গৰু ঘিউ নাই দিয়া আজি তেলে দিছোঁ। আৰু যিহেতু জাৰ্ণি কৰিম, সেইকাৰণে মিঠাতেলতে ভাজিছোঁ। অকণমান দিলোঁ নিমখ, হালধি মই প্ৰথমতে দি থৈছিলোঁ, এতিয়া ইয়াতে দিম পানী। পানী দি পেলাই কি আৰু পাঁচটামান হুইচেল মৰাই দিম। আলুটো দিলোঁ আগতে এই পাহৰি গৈছিলোঁ ক'বলৈ, পাঁচটামান হুইচেল মৰাই পেলাই নিয়ৰ খিচিৰি ৰেডি। আৰু আমাৰ পাপু মামা পাই গ'লি। পাপু মামাও লেট, কিন্তু দেই 9টাত পোৱাহি নাই কিয়া, 9টা 15 পাইছে। আৰু আমাৰ দেউতাক পতাক এটাও নুঠে, ডাঙৰ কথা তাক তই জগাকৈ যাই দিয়া উপায় নাইকিয়া। চব আমি আজৰি, এতিয়া খাই পেলাই ওলালেই হ'ল খালি, কিন্তু তেওঁ উঠাৰ নামেই নল'লে। দেখা চাওক এতিয়া আমাৰ বেবী উঠি গ'ল, কিন্তু বিচনাপান উঠে। এতিয়া কি হ'ব, ডাঙৰ কথা হ'ল, নেযায় নেযায়, অঞ্জু যেতিয়া হেৰি গ'ল, আমি চব ৰেডি চব কৰি মেলি গাড়ীত বস্তু ভৰাই আমাৰ নিমেনা নুঠে এতিয়া। আমি কাৰ গাড়ী যাম এতিয়া, একদম বেলেগ ফুটিত ওলাইছে আমাৰ চব। আৰু এতিয়া আমি ৰাস্তাত ৰওঁতে অকণমান, আৰু এখন মানে গাড়ী দেখিলো, গাড়ীখন যে দেখুৱালো মানুহগৰাকী কৰি থকা, তেখেতে দুৱাৰখনো খুলিছে, কিন্তু মই দুৱাৰখন খুলি থাকোঁতে মই ভিডিঅ'টো ল'ব নাপালো এওঁক মানে কৈ থাকোঁতে, কাৰণ তেওঁলোকৰ বাচ্ছাটা লৈ আহিছে আৰু পিছফালে দুৱাৰখন খোলাৰ লগে লগে গোটেই বস্তুৱে ভৰ্তি ঠা খায়। এওঁ মোক সদায় বহি থাকে, তুমি ইমান বস্তু আনা ইমান বস্তু আনা, আজি মই এটা চুটকেছে আনিছোঁ নিৰয়ে মোৰে আৰু নিৰয়ে খোৱা বেগটো, বেছিকৈ নাই আনা। কিন্তু আল্টিমেটলি চব মাকবোৰৰে একেই হয়, কাৰণ কি ল'ম কি নল'ম তেনেকুৱা নিচিনা হয় ন, চবেই সেইকাৰণে যিমান পাৰে যি পায় চব লৈ লয়। লাগে আৰু দিম হয়নে, এতিয়া মানিছানে? তেওঁলোকৰ গাড়ীত আমাতকৈ বেছি বস্তু আছিলে নাই? তেওঁলোকৰ যিমান বস্তু আনিছে মই ইমান বস্তু নানো, কিন্তু পাপু মামাই আমাক ঘেলেং পেলেং কৰি দিছে ন, ল'ৰাই মোক ধৰিবও নিদিয়ে আকৌ দেই। নিনি অহা নাই তোমাৰ? নাই অহা। আৰু এতিয়া আমি ডিজে পাপুৰ পৰা ডিজে নিকেলে শ্বিফ্ট হ'ম। পাপুৱে বৰ বেয়া বেয়া গানবোৰ লগাইছে, সেইকাৰণে তাক বন্ধ কৰি থৈ দিছোঁ। নহয় এওঁ কিবা কলো চলি আছিলে অফিচৰ, সেইকাৰণে এতিয়া বোলে এওঁ ভাল ভাল গান লগাম বুলি কৈছে, গতিকে দেখা যাওক এওঁনো কি ভাল গান বজায়। পাপুৰ তাত ভাল গান আছে নথকা নহয়, কিন্তু বহুত বিচাৰি ফুৰিবলগীয়া আছে বেচেৰে ন, খুচৰি খুচৰি বিচাৰি ফুৰিবলগীয়া আছে, ক'ৰ মাজত এটা গান ভাল ওলায়, তাৰপিছত আকৌ কিবা কিবি গান কিছুমান ওলায়, আকৌ বহুত দেৰি মোৰতে সি গাড়ী চলোৱাৰ মাজত আকৌ বিচাৰি ফুচাই কৰাতকৈ এওঁ বিচৰাই ভাল। আৰু মোৰ যিভাতে গুটি এটা উঠিছে, এনেকুৱা অশান্তি লাগিছে ন, গলি যা, ককা এতিয়া ৰৈ আছে ঘৰতে, ককা এতিয়া ৰৈ আছে। আমাৰ ৰাজেশ খান্না নতুন হেৰিয়া, পাপুৱে এতিয়া চাহকাপ খাই আহে ন, গুচি যাব, পাপু গুচি যাব বোলে, তাৰ কাইলৈ কিবা কাম আছে, সেইকাৰণে কোন বিদা বাদা বিদা বাদা কোন হয় এইটো চাওঁ, অ এইটো নি মাইনা দেখোন,
আমাৰ লৰাই ইমান দূৰ জাৰ্ণি কৰি আহিবলৈ আহিছে অকল অভিজ্ঞতাৰ কাৰণে ন আহিয়ে অভিজ্ঞতাক লগ কৰিবলৈ আহিছে খেলি মাহা তুমি খেলা দাদাৰ লগত খেলা ইমান আপোন মনে খেলিছো আর আহি পায়ে সিধা আমি আহি গলো মূর জেঠাই ঘরে মো বার ঘরে আগে মনে হচ্ছে কর্মটা আমার এনেকা না আমি কবার থাকলে লগ কবলে মানে আহি পালে লগ কবলে মানে প্রথম গিয়ে যান ভাগর লগত যি হোক লগ পাব লাগে এটা আমার লড়া ছিল ভাল আছে এটা দেখুন সি আহিয়ে যে অভিক লগ কবলে আর অভিয়ে বারাপতি ফোন করেছে আহিলে না রিম্পা মাই আহিলে না আহিলে না অভিদারা সব পিনি লেছে একদম যি পাইছে খালি আমার টুম্পা জেঠাই এটা কনফারেন্স আছে যাব লাগবে সেখানে আমি আসো বারো দিদি কাইলে এনেও শিবসাগরে যাম কাইলে শিবসাগরে গিয়ে পেলে আগর নিজে কেটে আগবেলা নাযাও কাইলে পিছবেলা শিবসাগর যাম এটা এটা চাহ কাপ খাওঁ যাও অকমান দেরি খেলক ন কলি যা মনু মগ্ন আমার ইয়ান দাদাই খুব ধুনিয়া গিটার বজায় শিকিও আছে বারো সেখানে তাক কোথায় ধুনিয়াকে যদি আমার কারণে গান বজবা আমার নিমেনে ঘরলে যাও বলে হুলস্থুল করার আগে রিয়ান দাদা প্লিজ এটা আমাকে গান বজায় শুনো তুমি দাদা কি ধুনীয়াকে বজাইছে জেঠাই সুধিছে কি বজালা জেঠাই ঠিক কৈছে কি কৈছে জেঠাই হিন্দীয়ে বজালে ইংলিছে বজালে জেঠাই বুজি নাপালে জেঠাই সুধিছে সি মানে গান গাব নোৱাৰি মোক কৈছিলে মই গানটো গাই থাকিলে বেছি ভাল হয় একো নাই বজাই থাকিলে বজাই থাকিলে তুমি অকমান অকমান গাই থাকিবা নিৰঞ্জয় আহি যাব এয়াহে আমাৰ বায়েক ভাই ধুনীয়া বজাইছে সি আৰু অকমান এই শিকিহে আছে এতিয়া বৰশী গতিকে শিকি থাকক আৰু ভালকে তেতিয়া ন আৰু বজাত নাব লাগিব নীৰৰ লগুণ্ডনীলৈকে একদম ধুনীয়াকে এই পাৰফৰ্মেঞ্চ দিব পৰা হৈ যাব কত যোৱা আমাৰ নিমেনা মাকৰে পুতেক একদম গাঁও ফুৰি খুব ভাল পায় বাই আচ্ছা আজি হৈ গ'ল নেক্সট ডে আৰু আজি আহিছোঁ আমি তনিষ্কলৈ সেয়া হৈছে পিছফালে মোৰ সমীৰা কিন্তু তাৰ আগতে এয়া হৈছে মোৰ বেষ্ট ফ্ৰেণ্ড পাই গ'লি বিস্মিতা য'তে ত'তে লগ পাওঁ একচুৱেলি মই হায়দৰাবাদ যোৱাৰ আগতে যে মই গোটেইখিনিকে লগ পাই যাব লাগিব গোটেইখিনিক লগ পোৱা মানে তাইক তৰি পেলাই নহয় কেতিয়াও নহয় সেইকাৰণে ভাবিছিলোঁ যে শিৱসাগৰ যাম তাৰপিছত ডিব্ৰুগড় যাম ডিব্ৰুগড়ৰ পৰা মই মাকুম যাম তাইৰ ঘৰত গৈ পেলাই আহিম কিন্তু লাগিলে তাই ইয়ালৈ গুচি আহিলে কালি মই আচলতে দুদিন পিছত যোৱাৰ কথা আছিলে অকণমান আমাৰ আগা পিছা হ'ল কাৰণ এওঁ ছুটি দুদিন আগতে পাই গ'ল সেইকাৰণে আমি প্লেনবোৰ চেঞ্জ কৰিবলগীয়া হ'ল যিটো মই তাইক কোৱা নহ'লে তাইও কালি ইয়ালৈ গুচি আহিলে এতিয়া ভালেই হ'ব মই গুচি আহিলোঁ গতিকে আমি দুজনে ইয়াত লগ পাবলৈ প্লেন কৰিলোঁ আৰু চা ভগৱানে তথাপি মিলাই দিছে আমি লগ পালোঁৱে ন আৰু আজি আহিছোঁ আমি সমীৰ মানে একচুৱেলি তনিষ্কলৈ আহিছোঁ কিন্তু ইয়াত হৈছে ষ্ট'ৰ মেনেজাৰ হৈছে আমাৰ সমীৰ দাদা সমীৰা এয়া হৈছে সমীৰা আৰু মই নিৰৰ কাৰণে আচলতে কিবা এটা ভাবি আছিলোঁ ল'ম বুলি গতিকে সেইটো কাৰণে আহিছোঁ বাৰু কিন্তু ইয়াত মানে ফোনটো ধৰি লওক আপুনি যদি পুৰণা আপোনালোকৰ কিবা বস্তু আছে নোসোমায় সেই বস্তুটো ইয়াত এক্সচেঞ্জ অফাৰ চলি আছে অফাৰ চলি আছে বৰ্তমান আমাৰ ইয়াতে তানিষ্কলৈ আহিলে আপুনি পাব যে 100% এক্সচেঞ্জ অফাৰ এটা চলি আছে যিকোনো পুৰণি গোল্ড তানিষ্কৰে বুলি কথা নাই যিকোনো পুৰণি গোল্ড আপুনি যিকোনো জুৱেলাৰী বা কিনা গোল্ড আপুনি এক্সচেঞ্জ কৰিব পাৰিব আমিও সেইকাৰণে ভাবিলোঁ আহোঁ চাওঁ বুলি আৰু ইয়াতে বৰ ধুনীয়াকৈ কেনেকৈ পিয়ৰিটি চেক কৰাটো হেৰি হয় 24 কেৰেট নে 22 কেৰেট নে 19 কেৰেট এনেকুৱা ধেৰ কিবা কৰি থাকে ন সেইবোৰ হয় মেচিনটোত চাই আৰু তাত চব যিখিনি আপুনি সোণ দিলে ধৰি লওক সেইখিনি গলাই লয় আগতে জোক লয় তাৰপিছতো আকৌ জোক লয় গলোৱাৰ পিছত এটা বিস্কুট নিচিনা বনাই দিয়ে নহয় সেই গোটেইখিনি কৰি মেলি এতিয়া
বনাই আছে গতিকে মই অকণমান আপোনালোকক ভিডিঅ' দেখুৱাম বাৰু তাৰো নৰ্মেলি পাৰ্মিশ্যন ইমান নাপায় ভিডিঅ'ৰ যাবলৈ সেইকাৰণে মোক বাহিৰৰ পৰা কৰিবলৈ দিছে মই বাহিৰৰ পৰাই কৰিছোঁ চেষ্টা কৰিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে অকণমান কেনেকৈনো কি কয় কাৰণ আমিও যে প্ৰথম দেখিছোঁ এনেকৈ ন ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আৰু চাইও দেখিছোঁ অঁ চাইবোৰ ভালে আৰু ইমানকেইটা বস্তু বা ইমানখিনি টুকুৰা বিস্কুটটো হৈ যায় মই নেকি কৈছোঁ অঁ এইটো চামৰ বিস্কুট ন অঁ মোৰ খাৰ পাত পেঞ্চিল লৈ গ'ল কটা অঁ সেই পিছফালে মোৰ খাৰ পাত আচলতে বিয়াৰ সময়ত যিবোৰ লৈছিলোঁ খাৰুবোৰ চব বোলে টান হৈ গ'ল কাৰণ মই কিমান খীণাইছিলোঁ ভাবক আপোনালোকে মই বহুত বেছি খীণাইছিলোঁ এতিয়া মোৰ একো নোসোমায় আৰু মোৰ বিয়াৰ যিপাত খাৰু আমাৰ কাৰো গাত নোসোমায় অকল বিস্মিতাৰ হাতত সোমাইছে মই কিনিব পাৰিলোঁ কৈছোঁ নহয় সেইপাত খাৰুৰ জেগাত মই নিয়ৰ কাৰণে কিবা এটা লওঁ সেইকাৰণে বুলি আহিলোঁ আচলতে মই পি অ' ডিটো কেনেকৈনো চেক কৰে সমীৰা কৈছোঁ এবাৰ দেখুৱাই দিলে মই আপোনালোকক দেখুৱাব পাৰোঁ তেতিয়া সেইটো দেখুৱাম আৰু আৰু আমাৰ অধিক মাছত বগলিকনা আমি তেতিয়াৰ পৰা চায়ে আছোঁ আমি আহিছিলোঁ আধা ঘণ্টাত চব কাম কৰি ওলাই দিম এঘণ্টা আমি এঘণ্টাৰ পৰা আমি বস্তু চাই আছোঁ এই পাত খাৰু সেই পাত খাৰু আৰু 4 বজাত আমি শিৱসাগৰলৈ যোৱা কথা মই ওলাই মেলি আহিছোঁ বাৰু নি শুই আছে সেইকাৰণে অলৰেডি 4 বাজিলে আমি দুজনে ভাতো খোৱা নাই বাকী চবেই ভাত পানী খাই নিৰক খুৱাই থৈ আহিলে আমি খুৱাই পেলাই এঘণ্টাত যাম বুলি ভাবিলোঁ এতিয়া এইটো ছেট ভাল লাগিছে সেইটো ছেট ভাল লাগিছে এইটো লওক সেইটো লওক আমাৰ মানে অধিক মাছত বগলিকনা অধিক মাছত বগলিকনা হৈছে এতিয়া সেইকাৰণে চাওঁ জ্বলি জ্বলি বস্তুকেইটা লৈ পেলাই যাওঁ কাৰণ 4 বাজিলে আমি 5 বজাৰ আগতে ইয়াৰ পৰা ওলাব লাগিব যাতে আমি শিৱসাগৰ পাওঁগৈ আজি থাকিম বাৰু তাৰপিছত হেৰি নাইকিয়া কিন্তু সোনকালে গ'লে ভাল আৰু ৰাস্তা পদূলি বেয়া হয়তো আৰু বেছি মানে ঠাণ্ডা হ'লে আচলতে কুঁৱলি পৰে বুলি ভয় লাগে বাকী একো নাইকিয়া গতিকে মই এইখিনি আপোনালোকক দেখুৱাওঁ আৰু এইটোত পিউৰিটিখিনি চাই ন পিউৰিটিখিনি ইয়াত আপোনাৰ গোল্ডৰ যিমান পিউৰিটি আছে ইয়াত দেখাই দিয়ে আপোনাৰ গোল্ডৰ যিমান পিউৰিটি ধৰক কেৰেটিছটো যিমান আছে কেৰেটিছ এইটো খুলি অকণ মানে গোল্ড আছে তাতে সেই তাতে দি দিলে তাৰপৰা এইখন স্ক্ৰীণত চব চাই থাকিব পাৰি ফটোত চব ওলাই থাকিব লাষ্টত ক'ত কিমান কি আছে কোন ৰূপ কপাৰ ক'ত কিমান আছে চব ওলাই যায় আৰু এইটো মেচিনতে সোণবোৰ যিবোৰ থাকে গোটাকে তাত দি দিয়ে দি পেলাই গলি যায় তাৰপিছত তাৰপৰা এটা বিস্কুট বনাই দিয়ে এতিয়া মোৰখিনি দিলে দি পেলাই মোৰ সেই চাইডত বিস্কুটটো ওলাই আছে ফাইনেলি আমাৰ ডান এফালে কৰি আছে মই বিস্কুট দেখুৱাই থকা নাই কি লৈছোঁ বেছি লোৱা নাই বাৰু সৰু সুৰা বস্তু লৈছোঁ এক্সেঞ্জে কৰিছোঁ এক্সেঞ্জ কৰিছোঁ বেছি একো কিনা নাই নিজে যি আগৰ আছিলে সেয়াই এক্সেঞ্জ কৰি পেলাই আৰু আমি য'তেই যাওঁ আমাৰ পৰিয়ালৰ সদস্য নাপালে কেনেকৈ হ'ব হয় জানো ক'ৰবাত মানে য'তেই যাওঁ আমাৰ সদস্যটো পাবই লাগিব গতিকে ইয়াতো আছে আমাৰ এই গোটেইকেইগৰাকীৰ মাজত এগৰাকী ন হিমাদ্ৰী তাই আহোঁতেই কৈছিলে সেইকাৰণে মই এইবিলাক সুধিছোঁ কোনে খাওঁ বুলি কৈছিলে বাৰু স্নেহ কৰি দিলোঁ আমাৰ পৰিয়ালৰ সদস্য ইয়াতে মানে ওচৰতেনে ঘৰ তিতাবৰ তিতাবৰ আচ্ছা অঞ্জুবা ঘৰৰ ওচৰ আমাৰ অঞ্জুবা তিতাবৰৰে হয় অঞ্জলি হাতীবৰ চিনি পোৱা নেকি আৰু এতিয়া সবতছে প্ৰাউড মোমেণ্ট মোৰ কাৰণে দেই ককায়েৰ হাতেদি এনে সমন্বয় পোৱাটো মানে বহুত ডাঙৰ কথা বাৰু জীৱনত কি কৰিলোঁ কি নকৰিলোঁ নাজানো বাৰু কিন্তু আপোনালোকে যিখিনি মৰম দিছে সেই মৰমখিনি আমাৰ কাৰণে আটাইতকৈ ডাঙৰ কথা আৰু সমীৰাৰ লগতে তানিষ্কৰ গোটেই টীমটোলৈকে বহুত বহুত ধন্যবাদ মোক ইমানখিনি সন্মান দিয়াৰ বাবে তাৰপৰা আহিলোঁ আহি পেলাই আমি বেছি দেৰি ৰোৱা নাই আৰু লগে লগে আমি আকৌ শিৱসাগৰলৈ বুলি যাত্ৰা আৰম্ভ কৰোঁ গতিকে বলক আমাৰ লগত আপোনালোকক শিৱসাগৰলৈ লৈ যাওঁ আৰু এতিয়া আমি আহি পাই গ'লো শিৱসাগৰ আমি আছোঁ এতিয়া মোৰ মাহী ঘৰত হয় মোমাই আজি থাকি মোমাই ঘৰত ন আজি বহুত দিন পাছত মামাৰ ঘৰত থাকিমগৈ আমি মামাহঁতৰ ঘৰৰ কাম চলি আছিলে এতিয়া কাম শেষ গতিকে আমি থাকিম তাত আৰু নিয়ক খালি এই চিৰিটো বগাই ফুৰিবলৈকে ওপৰতল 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 মই এবাৰ বগোৱালোঁ এবাৰ দেউতাৰ পাল দেই ৰাজু ককা ইয়াতে যোৱাচোন তুমি কি কৰিবানো আৰু এয়া পিটাই পেপাৰ পঢ়িবলৈ লৈছে বুমাহী নাচি আছে আৰু মাহঁতে সেইফালে ভিতৰত পাকঘৰ এই নি মামী ওলাই আহিলে ইয়াৰ ৰিপুণ মহাই পিকুমাই সহায় কৰি আছে দুয়োটাই কাম কৰি আছে ধুনীয়াকে ন ৰিপুণ মহা আমাৰ তিনিটাই লাগি আছে মই ভাতটো পৰাপত পাত দিওঁ নিৰৱ ভাতটো খুৱাই দিম তেতিয়া জল্দি জল্দি পিয়ে কাপোৰ লৈছে আমাক দেখুৱাবলৈ ৰৈ আছে পিয়েনো কি কাপোৰ লৈছে আমি চাম দেই উপাসনা নে কাৰোবাৰ পৰা লৈছে ডিটেইলছ ভালকে ক'ম বাৰু ৰবা আগতে লগ পাই নটাৰ পিছত আৰু কাপোৰকেইযোৰ বিৰাটেই ধুনীয়া সেইকাৰণে এবাৰ গাত লৈ চালোঁ এইযোৰ ৰুম্পি কাৰণে লৈছে বোলে আৰু মাহীয়েতো লৈছে ক'লা এইযোৰ যে ইমান পচন্দ লাগিছে নহয় এইখিনি কাম কৰি থোৱা আছে এৰী সূতা দি কাম কৰি থোৱা আছে সঁচাকৈ বৰ ধুনীয়া কাপোৰকেইযোৰ উপাসনা বুটিকৰ পৰা লোৱা তাৰপিছত আহি গ'লোঁ আমি মামাৰ ঘৰলৈ
আয়ো এতিয়া হে মামা ঘৰ পাই গলোহি আৰু বহুত দিনৰ মূৰত মামা ঘৰ থাকিবলে আহিছ আসলে ন সদায় আমাৰ হেৰিয়ে হয় বহুত দিনৰ থকা মানুহে মামাৰ কাম চাম চলি আছিলে এতিয়া ল'ৰা ছোৱালী কোনো নাইকিয়া মামা মামি অকল গতিকে আজি আমি সব মামা মামি ঘৰত আহিলো মুখাত ধুই মেলি মতা মানুহবোৰ আমাৰ সব গ'ল মাইকীকেইজনী আমি ভাবিছোঁ অকণমান লেকচাৰ মাৰোঁ আড্ডা পিটো আৰু লগত আমাৰ নিৰ্মীনা ৰাজুমা নাই ৰাজুমা ইফালে আছে আমি অকল মাইকী মানুহৰ আড্ডা পিটা অলৰেডি খোলেই গৈ বাৰু এওঁ চাগে কি কৈছে নাজানো চব খুৱাওক গতিকে আমি আজি ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু সেই আছে চবৰে পৰীক্ষা তিনিজনীয়ে কাইলৈ পৰীক্ষা আছে চব মোবাইল লৈ পেলাই ব্যস্ত এই আকৌ আড্ডা মাৰে দেই মাতি আনিছে বল আমি আড্ডা মাৰিম বুলি হেয়া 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 চবৰে আহি গ'ল আৰু চবেই আজি ভিডিঅ' দিয়া নাই নেকি ভিডিঅ' দিয়া নেকি এই আহি থকাৰ কাৰণে আজি সময় নেপালো আচলতে দিনটিমান ঘূৰি ফুৰা হ'ল কাইলৈ ৰাতিপুৱা উঠিয়ে কাৰণে ভিডিঅ' বনাম আপোনালোকে আকৌ দেখা পাব গতিকে আজিলৈ আমি Bye-bye.